সকলোক দীপাবলী আমি শুভেচ্ছা জানালো আজি মই এটা দিয়া কালাৰ কৰিম আপোনালোকে কমেণ্টত জনাব এইটো কেনেকৈ হৈছে প্ৰথমতে আমি এইটোত পানী অকণমান লৈ ল'ম বাৰী পানী ল'বলৈ যাওঁ বলক যেতিয়া মই এইডোখৰতে মই অকণমান পানী লৈ ল'ম এইখিনি পানী বইলক এতিয়া কালাৰ পানীখিনি থৈ পেলাই বহি লওঁ মই প্ৰথমতে হোৱাইট কালাৰটো উলিয়াম সেই হোৱাইট কালাৰটো আৰু প্লাষ্টাৰ লৈ পেলাই ওপৰখিনি মাৰি ল'লোঁ তাৰপৰা তলৰখিনি মাৰিব আছে অকণমান লাগিছে তলত অকণমান লাগিছিলে মই মোক দি এতিয়া এইখিনি ফেলে তেনেকৈ কালাৰ কৰিম মই এতিয়া আগৰখিনি মাৰি ল'লোঁ এতিয়া পিছৰখিনি কৰি আছোঁ আৰু এই দিয়াটো মই লোৱা নাছিলোঁ মোৰ লগৰ এজনে দিছিলে আৰু এই দিয়াটো কালাৰ কৰি থৈছিলোঁ প্ৰথমতে কেনেকৈ দিয়া কম্পিটিশ্যন আছিলে আমাৰ স্কুলত গোটেইটো কালাৰ হৈ গ'ল এতিয়া আমি এছাইডে মাৰি ধুই আৰু এছাইডে মাৰি মেলো আৰু এতিয়া আমাৰ মাহীয়া হাই কৈ দিয়া হাই ইয়াত মই য়েল্ল' কালাৰটো লওঁ আৰু গ্ৰীণ কালাৰটো বেলেগ কালাৰ চৰ্দি লাগি আছে এতিয়া আমি গ্ৰীণ কালাৰটো লওঁ পানী ডুবোৱা নিচিনা দেখিছে খালী এইটো পিছত আছে এইটো কৰি আছে মাহী আমাৰ কালাৰ কৈছোঁ কেনেকৈ লাগিছে ভাল লাগিছে এইটো মই আধা কৰি দিলোঁ গ্ৰীণ আৰু আধা কৰিব লাগিব য়েল্ল' যাবলৈ কৰোঁ যেতিয়া মই এই গ্ৰীণ কালাৰটো পানীত মিলালোঁ এনেকুৱা লাগিছে ভূতৰ মানে এটা ডাইনীয়ে কিবা এটা বনাই আছে য়েল্ল' কালাৰটো ল'লোঁ কালাৰ লাগি আছে মই কি কৰোঁ গ্ৰীণ কালাৰ লাগি আছে মহাই পেলাই লাগে হৈ গ'ল আৰু সম্পূৰ্ণকৈ আৰু অকণমান আছে হৈ গ'ল এইটো কালাৰটো গোটেইটো আৰু মই এফালে ৰেড কৰি দিম আমিতো মিছ কৰি কালেক্ট কালিয়ে মিছ কৰি কালেক্টটো বুলি মিছ কৰি নহয় দিয়াটো বনাই মানে চাকিটো বনাই হৈ গ'ল কমপ্লিট কেনেকুৱা লাগিছে ক'ব দেই